নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। মুম্বাই ইণ্ডিয়ানছক ঘৰত সোমাই ৰাজস্থান ৰয়েলছ দলে পৰাস্ত কৰে আৰু তাত অতি উৎকৃষ্টমানৰ প্ৰদৰ্শন কৰে ৰিয়ান পৰাগে। এইবাৰৰ আই পি এলৰ দ্বিতীয়টো অৰ্ধশতক কৰিবলৈ সক্ষম হয়। একেৰাহে 2 নম্বৰটো অৰ্ধশতক 3টা ইনিংছৰ ভিতৰত 2বাৰকৈ অৰ্ধশতক কৰিছে আৰু পোনপ্ৰথমবাৰৰ বাবে যিটো অৰেঞ্জ কেপ সৰ্বাধিক ৰাণ কৰাৰ সেই অৰেঞ্জ কেপটো মূৰত পিন্ধিবলৈ সক্ষম হৈছে ৰিয়ান পৰাগে, প্ৰথমজন অসমৰ প্লেয়াৰ যি অৰেঞ্জ কেপটো চুবলৈ সক্ষম হৈছে। প্ৰথমতে লিষ্টত নাম উঠালে আৰু বৰ্তমান সময়ত বিৰাট কোহলিক চেৰ পেলাই যিখন লিষ্ট সেই লিষ্টখনত নম্বৰ 1লৈ উঠি গৈছে। গতিকে দেখিছে স্ক্ৰীণত তেখেত 1 নম্বৰত অধিষ্ঠিত হৈছে অৰেঞ্জ কেপৰ লিষ্টত। গতিকে সেইটোতো বহুত ভাল কথা যে অৰেঞ্জ কেপ দখল কৰাৰ যুঁজখনত তেখেত গৈ আছে। আমি যিটো আশা কৰিছিলোঁ, আমি আগৰ ভিডিঅ'বিলাকত কৈছিলোঁ যে অৰেঞ্জ কেপৰ লিষ্টত থাকিলে ইণ্ডিয়ান টীমত স্থান ফিক্স হোৱাৰ বহুত আশা থাকে। গতিকে ৰিয়ান পৰাগৰ পৰা এবাৰ কিন্তু বহুত বেছিয়ে আশা আছে। বহুতে আশা কৰিছে, ইৰফান পাঠানৰ ফালৰ পৰা কৈছে, বিভিন্নজনে কৈছে যে ইণ্ডিয়ান টীমৰ বাবে এইবাৰ চান্স আছে। আৰু নিশ্চিতভাৱে এনেদৰে যদি একাদিক্ৰমে খেলি থাকে, অৰ্ধশতক মাৰি থাকে, তেতিয়া চান্স আৰু বাঢ়ি গৈ থাকিব। কোনেও কিন্তু ৰখাব নোৱাৰিব ইণ্ডিয়ান মেইন টীমত সোমোৱাৰ পৰা। গতিকে আজি যিটো ৰিয়ান পৰাগে ইনিংছ খেলিলে সেইটো পূৰা প্ৰেছাৰত খেলা, পূৰা চাপত খেলা ইনিংছ। কাৰণ উইকেট গৈ আছিলে আৰু তেখেতে এফালৰ পৰা খেলখন ধৰি ৰাখি আছিলে, চলাই গৈ আছিলে। অশ্বিনৰ লগত অলপ পাৰ্টনাৰশ্বিপ কৰিলে আৰু আমি দেখিবলৈ পালোঁ যে শেষত যিজন আহিছিলে তেওঁলোকৰ শুভম দুবেৰ লগত সাধাৰণতে পাৰ্টনাৰশ্বিপ কৰি খেলখন লাষ্টত জিকালেগৈ। আৰু লাষ্টত যিকেইটা ছিক্স মাৰিছে সেইকেইটা কিন্তু সঁচাকৈ মানিবলগীয়া, চাবলগীয়া। গতিকে প্ৰথমতে লাহে লাহে খেলখন চলাই থাকিলে এদিনীয়া টাইপত আৰু শেষত গৈ পেলাই এটেকটো দি দিলেগৈ। গতিকে চাবলৈ যদি যোৱা হয় এইটো পৰিপক্ক ইনিংছ, কাৰণ এইখিনি সময়ত এটেক কৰাৰ কোনো প্ৰয়োজন নাছিলে। কাৰণ পাছলৈ আৰু বৰ বেছি মানে উইকেট আছিলেগৈ কিন্তু তথাপিতো ফিনিচিং কৰাটো মেইন ন। গতিকে ফিনিচিং কৰি আজি ঘূৰি আহিছে সেইটো মেইন কথা। আউট নোহোৱাকৈ 9টা আউট হৈ পেলাই ঘূৰি আহিছে সেইটো বহুত ডাঙৰ কথা। পাৰ্টনাৰশ্বিপ কৰি খেল লৈ গৈছে সেইটো বহুত ডাঙৰ কথা। আৰু উইকেট লৈছিলে যেতিয়া সাধাৰণতে আকাশ মাথোৱালে উইকেট লৈ লৈছিলে, সঞ্জু ছেমছন যোৱাৰ পাছত বাটলাৰ গ'ল, যশস্বী গ'ল, ছেমছন গ'ল, তাৰ পাছৰ পৰা কিন্তু প্ৰেছাৰ বনিছিলে, ৰাণ তেনেকৈ অহা নাছিলে। আৰু এনেকুৱা লাগিছিলে যে আৰু যদি উইকেট গুচি যায় তেতিয়া কিন্তু সৰ্বনাশ হ'ব পাৰে, লগত দুটামান উইকেট গুচি গ'লে সৰ্বনাশ হ'ব পাৰে। কাৰণ পিটছখন সাধাৰণতে ইমানো বৰ বেটিং ফ্ৰেণ্ডলি নাছিলে, বলিং পিটছ আছিলে। মই ক'বলৈ যদি যাওঁ বলিং পিটছ আছিলে, কাৰণ মুম্বাই ইণ্ডিয়ানছৰ যদি প্ৰথম ইনিংছটো চাই তেওঁলোক বহুত বেয়াকৈ বিপৰ্যয় হৈছিলে, বেটিং বিপৰ্যয় হৈছিলে, বলিঙৰ পৰা সহায় আছিলে। আৰু আমি দেখিবলৈ পালোঁ ট্ৰেণ্ট বল্টৰ ফালৰ পৰা, আমি দেখিবলৈ পালোঁ আজি অতি উৎকৃষ্টমানৰ প্ৰদৰ্শন, 3টাকৈ উইকেট ট্ৰেণ্ট বল্টে লাভ কৰিলে। গতিকে মুম্বাই ইণ্ডিয়ানছৰ আগৰ প্লেয়াৰ মুম্বাই ইণ্ডিয়ানছে চাগে আজি অনুশোচনা কৰিব যে কিয় এৰি দিছিলোঁ ট্ৰেণ্ট বল্টক। যি কি নহওক, নান্দ্ৰে বাৰ্গাৰে 2টা, আভেজ খানে 1টা, চাহালে 3টা। গতিকে চাহলো আজি চমকিছে, উজ্বলি উঠিছে। গতিকে সকলো বলাৰ প্ৰথমতে উজ্বলি উঠিলে। গতিকে তেওঁলোকৰ যদি স্ক'ৰ কাৰ্ডখন চাই, ঈশান কিষণে 16, ৰোহিত 0, নমন ধীৰ 0, দেৱাল ব্ৰহিছ 0। গতিকে মিডল অৰ্ডাৰটো গোটেইটো 0। যদি আপোনালোকে চাই টপ 4ৰ ভিতৰত 3জনে 0 মাৰিছে, তাৰপাছত আৰু কেনেকৈ ৰিকভাৰী কৰিব ন। তাৰপাছত যদি চাই আপোনাৰ তিলক বৰ্মা 32, হাৰ্দিক পাণ্ডিয়া 34, দেন এইকেইটাই বিশেষ ৰাণ, বাকী ৰাণ নাই। চাওলা 3, টিম ডেভিড 17, বাকী ইমান ৰাণ নাই আপোনালোকে দেখিবলৈ পালে। গতিকে টাৰ্গেটটোতো ইমান বৰ বেছি নাছিলে, 126 কিনো টাৰ্গেট দিলে আৰু ভাবিছিলে চাগে সকলোৱে সোনকালে জিকিব। আৰু নিশ্চিতভাৱে সোনকালে জিকিছে, তথাপিতো সোনকালে জিকিছিলে যদিও ৰাণবিলাক মানে সহজতে অহা নাছিলে। মেইন কথাটো সেইটো যে ৰিয়ান পৰাগ ইমানখিনি পৰিপক্কতা দেখুৱালে, ইমানখিনি যে পৰিস্থিতিটো বুজি খেলিলে, সেইটো কাৰণে সকলোৱে আজি এইটো পৰিপক্ক ইনিংছ বুলি ক'ব বিচাৰিছে। ফিনিচিং কৰি ঘূৰি আহিছে যিহেতু, সেইটো কাৰণে পৰিপক্ক ইনিংছ বুলি ক'ব বিচাৰিছে। বাকী ৰাজস্থানৰ যদি আপোনালোকে স্ক'ৰ কাৰ্ডখন চাই, যশস্বী 10, বাটলাৰ 13, এওঁলোক দুজন এইবাৰ ইমান বৰ বিশেষ চলা নাই, কিন্তু সেইটো ৰিয়ান পৰাগৰ কাৰণে এক প্ৰকাৰে লাভ হৈছে তেওঁলোক নচলাৰ কাৰণে। কিন্তু টীমটোৰ কাৰণে কেতিয়াবা বিপদতো পৰিব পাৰে, প্ৰথম দুজনে ৰাণ কৰা নাই, জয়ছোৱাল হওক, বাটলাৰ হওক, এওঁলোক ৰাণ নকৰাটো অলপ বিফল টীমটোৰ কাৰণে অলপ চিন্তাৰ বিষয়। বাকী যদি চাই ছেমছনে বাৰু ৰাণ কৰি আছিলে, আজি নাই কৰা। দেন ৰিয়ান পাৰ্কৰ যিটো ইনিংছ চাওঁ, 39টা বলত 54 ৰাণ, 5টা 4, 3টা 6ৰ সহায়ত। গতিকে 6কেইটা চাবলগীয়া ছিক্স আছিলে। বাকী শুভম দুবে 6টা বলত 8, শুভম দুবেও বাৰু সেইকেইটা ৰাণকেইটা লৈ পেলাই অ'কে ভালেই কৰিলে, 4 এটাও মাৰিলে। তাৰপৰা বাকী যিজন মাফাকা চাউথ আফ্ৰিকাৰ যিজন বলাৰ, আণ্ডাৰ 19ৰ বলাৰ, যিজন খেলি আছে মুম্বাই ইণ্ডিয়ানছৰ ফালে, তেওঁ উইকেট এটা ল'লে, সেইটো ভাল কথা। আজি উইকেট এটা পাইছে আৰু, ইমান দিন প্ৰথমটো আই পি এল উইকেট পালে। বুমৰাহ উইকেট নাই, বুমৰাহ উইকেট ল'ব নোৱাৰাটো তেওঁলোকৰ কাৰণে মাইনাছ পইণ্ট হৈ আছে। আকাশ মাধৱালে আজি ভাল বলিং কৰিছিলে, 4 অভাৰত 20 ৰাণ দি 3টা, কিন্তু তথাপিতো বাকীসকল বলাৰে সেইটো কৰিবগৈ নোৱাৰিলে। মাধৱালে অলপ বেক কৰাইছিলে যদিও, পিয়ুষ চালা উইকেট নাই, দেন জিয়াল কোৱেটজি উইকেট নাই। বাকী যি কি নহওক, মেইন কথাটো হ'ল যে আমাৰ ৰিয়ান পৰাগৰ ভাল প্ৰদৰ্শন হৈছে আৰু মেটছ উইনাৰ প্লেয়াৰ হৈছে এইখন খেলৰ ক্ষেত্ৰতো। আৰু আটাইতকৈ মেইন কথাটো হৈছে যে অৰেঞ্জ কেপৰ লিষ্টত 1 নম্বৰত আহি গৈছে, অৰেঞ্জ কেপটো প্ৰথমবাৰ মগজত মূৰত পিন্ধি লৈছে। গতিকে তাতকৈ আৰু একো হ'ব নোৱাৰে, বেছ সুখৰ কথা। আপোনালোকে মোৰ মুখ দেখি গম পাইছে কিমান সুখী ৰিয়ান পৰাগৰ কাৰণে, আজি সকলো অসমবাসীয়ে সুখী হ'ব এইটো মুহূৰ্তৰ পাছত। আৰু আশা কৰিছোঁ যে
কেৱল ইমানটা যাতে ৰখি নাযায়। আমি দেখিছোঁ যে তিনিটা ইনিংছ একেৰাহে ভাল হৈছে, গতিকে 14খন মেচ 14টা যদি ইনিংছ তেনেকৈ খেলি দিয়ে ভালকৈ, আৰু তাৰ পাছত প্লে অফটো পাবই নিশ্চিতভাৱে ৰাজস্থান ৰয়েলছ দলটো। এতিয়াতো আপোনালোকে যদি চাই, KKRৰ পাছত 2 নম্বৰ পজিশ্যনত গুচি গৈছে এখন খেল জিকাৰ পাছত, পাছত 3-3 জিকিছে। গতিকে মানে ক'বলৈ যদি যাওঁ, আমি বহুত চান্স আছে ৰিয়ান পাৰাগে যদি একেৰাহে খেলি যায়, বহুত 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 বিশাল ৰান কৰি পেলাই অৰেঞ্জ কেম্প দখল কৰাৰ চান্স আহি গৈছে। কিন্তু বিৰাট কোহলি অলপ প্ৰতিদ্বন্দ্বিতাত আছে সেইফালে, তেওঁ কি কৰে কি নকৰে, RCB টীমটোতো তেওঁৱে অকলে নি আছে। যি কি নহওক, চাবলগীয়া হ'ব যিখন প্ৰতিদ্বন্দ্বিতা বিৰাট কোহলি আৰু ৰিয়ান পাৰাগৰ, সেইটো কিন্তু চাবলগীয়া হৈছে। কেতিয়াবা যদি এজন আগবাঢ়ে, আনদিনা বেলেগ এজন আগবাঢ়িছে, গতিকে এনেকুৱা হৈ আছে। ইজন সিজনৰ মাজৰ অৰেঞ্জ কেম্পৰ লগত যুদ্ধ হৈ আছে বিৰাট কোহলি আৰু ৰিয়ান পাৰাগৰ মাজত, সেইটো চাই ভাল লাগিছে। গতিকে যি কি নহওক, এই ভিডিঅ'টো ইমানেই ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বাইট হৈ যাবলৈ নাপাৰিব। আমি আৰু এনেকুৱা ভিডিঅ'লৈ আহিয়ে থাকোঁ, আৰু বিভিন্ন ধৰণৰ ভিডিঅ' আহি আছে, আপোনালোকে সেইসমূহ চাব, শ্বেয়াৰ কৰি থাকিব। তেতিয়ালৈকে